ফটফটীয়া পানী আমি ৰাতিপুৱা উঠাৰ পিছত আমাৰ মুখমণ্ডলটো যেনেকৈ ক্লিন থাকে এই ক্লিন তাৰমানে আমি মুখমণ্ডলটো ধৰি ল'লোঁ এইটো হৈছে বেটাৰ ডেন খাতৰানক কেমিকেল থাকে এইটো এই বেটাৰ ডেন মই ইয়াতে ভৰাই লৈছোঁ সুবিধাৰ কাৰণে ইয়াতে মই 10 টোপ দিম 1 2 3 4 5 6 7 8 10 টোপ এতিয়া মই 10 টোপ দিয়াৰ লগে লগে কি হ'ল পানীখিনি লেতেৰা হৈ গ'ল হয়নে এই পানীখিনি লেতেৰা হ'ল মানে আমাৰ মুখমণ্ডলটো মানে কি ধূলি বালি এনেকৈ তাৰমানে কি খহটা হৈ গ'ল এতিয়া বিশেষকৈ সকলোৱে জনাজাত হিমালয়ৰ নিম তুলসী হয়নে সকলোৱে জনাজাত সকলোৱে জানে এই নিম তুলসী মই ইয়াতে দি দিম প্ৰচেছটো বেলেগ কৰিছে না আৰু এইটো হৈছে আমাৰ ষ্টাৰ আয়ুৰ্বেদৰ নিম তুলসী এইটো 100 গ্ৰাম এইটো 50 গ্ৰাম এইটোৰ দাম হৈছে 75 টকা এইটোৰ দাম হৈছে 100 গ্ৰামৰ দাম 160 টকা আচ্ছা দামটো কি বহুত বেছি হ'ল নেকি বহুত বেছি হ'ল নেকি একেবাৰে হোৱা নাই কিন্তু ইয়াতে এটা এইটো 3টা লাগিব কাৰণ এইটো অলপমান দিলেও হয় এইটো মই ইয়াতে দিম 2 টোপ দিলোঁ এই বস্তুটো ক্লিন কৰিব লাগিব এতিয়া তাৰমানে ফেচ ৱাছ দিলে তাতে থৈ দিয়কচোন হ'ব দিয়ক তাতে থৈ দিয়ক মই সেইটোৱে আনিব লাগিছিল সেইটো মই তাৰমানে কি এই যিটো মেছেজ কৰি আছোঁ এইটো আমাৰ ষ্টাৰ আয়ুৰ্বেদটো দি কিনে মই মেছেজ কৰি আছোঁ এতিয়া অলপ সময় যাওক এতিয়া কিন্তু মই বহুতখিনি দিব লগা হৈছে নাই আৰু এতিয়া কিন্তু অলপমান দিছোঁ কিন্তু কালাৰটো কোনটো বেছি ফটফটীয়া হৈছে অলপ সময়ৰ ভিতৰতে নিশ্চয় গম পোৱা গৈছে তাৰ অলপ সময় যাওক মানে এইখিনি থাকক তাৰমানে কি মোটামুটি 5 মিনিটমান পিছত চাওক কি হয় আপুনি এতিয়া আমি এইটোৱেই কৰোঁ না আপুনি ইব্ৰাহিম এটা কোনো হোৱাৰ লগে লগে আপোনাৰ একাউণ্টত 100 টকা এইটো আপোনাৰ ৱালেটত শ্ব' কৰি দিব ইফালে এটা হোৱাৰ লগে লগে আপোনাৰ 100 টকা শ্ব' কৰিব এইটো প্ৰত্যেক দিন হিচাপ হ'ব কিন্তু 1 সপ্তাহ পিছে পিছে পইচা দিব প্ৰত্যেক সোমবাৰৰ পৰা বুধবাৰৰ ভিতৰত ইফালে এটা 100 টকা ইফালে এটা 100 টকা ইফালে মেক্সিং হ'ল 1 + 1 হ'ল নহয় আৰু 300 টকা মানে আৰু 100 200 আপোনাৰ 500 টকা আপোনাৰ একাউণ্টত আহিব ইয়াতে এতিয়া চাওক ইয়াতে নিম তুলসী এইটো নিম তুলসী অকল তাৰমানে কি আমি এইটো ক্লিন হোৱাটো আমি নিবিচাৰোঁ আমি আৰু কিবা কিবি বিচাৰোঁ এইটো অলপমান শুনি চাওকচোন মানে চেণ্টটো কেনেকুৱা এইটো একবাৰ শুনি চাওকচোন চেণ্টটো কেনেকুৱা চাওক না না তুমি চোৱা এইটো নিম আর তুলসী যে আছে রাইট এইটোত কিন্তু নাপায় হয় না এই ম্যাঙ্গো ফ্রুটের নিচিনা কিবা কিবি দিয়ে যদি তাতে আমৰ ৰসি দিব লগা হয় এইখিনি দামত দিব নোৱাৰে এটা একদম একজেক্টলি